চিকিৎসালয় একেখনেই। প্ৰথমে আইচিইউত নাছিল অক্সিজেন। মৃত্যু হল প্ৰতিভাবান শিল্পী তেজস্বিতা বৰুৱাৰ। এইবাৰ আইচিইউত নাই টেকনিচিয়ান, নাহিল 108 এম্বুলেন্স। মৃত্যু হল এগৰাকী তেজাল ডেকা আদিত্য পায়েঙৰ। নদীদ্বীপ মাজুলীৰ স্বাস্থ্যখণ্ডৰ করুণ কাহিনী। তেজস্বিতা বৰুৱা নামৰ কিশোৰী শিল্পীগৰাকীয়ে আইচিইউত অক্সিজেনৰ অভাৱত মৃত্যু হোৱাৰ হৃদয় বিদাৰক ঘটনাৰ এমাহ নহওঁতেই পুনৰ একেই ঘটনা সংঘটিত হৈছে বিশ্বৰ বৃহত্তম নদীদ্বীপ মাজুলীত। এইবাৰ আইচিইউত টেকনিচিয়ান নথকাৰ বাবে অতি করুণভাৱে মৃত্যুক সাৱতিবলগীয়া হৈছে এগৰাকী তেজাল ডেকাই। মাজুলীৰ কাৰ্কিচুকৰ আদিত্য পায়েং নামৰ 35 বছৰীয়া যুৱকজনে চিকিৎসা নাপাই মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বুধবাৰে পুৱাতে আদিত্যৰ বুকুৰ বিষ হোৱাত পৰিয়ালৰ লোকে আদিত্যক লৈ আহে গড়মূৰৰ পীতাম্বৰ দেৱগোস্বামী জিলা অসামৰিক চিকিৎসালয়লৈ। চিকিৎসকে সকলো পৰীক্ষা কৰি আদিত্যক আইচিইউত ভৰ্তি কৰাবলৈ পৰামৰ্শ দিয়ে। সেই অনুসৰি আইচিইউলৈ আদিত্যক লৈ যোৱা হয় যদিও তাত নাছিল টেকনিচিয়ান, যাৰ বাবে চিকিৎসাৰ পৰা বঞ্চিত হয় আদিত্য। ফলস্বৰূপে আইচিইউত টেকনিচিয়ান নথকা তথা প্ৰয়োজনীয় চিকিৎসা নোপোৱাৰ বাবেই অতি কৰুণভাৱে মৃত্যুক সাৱতিবলগীয়া হয় আদিত্যই। চিকিৎসালয়খনৰ আইচিইউত টেকনিচিয়ান নথকাৰ গুৰুতৰ অভিযোগ আদিত্যৰ পৰিয়ালৰ লোকৰ। মাজুলীত একোৱে নাই হস্পিটেলত খবলৈ গলে। মোৰ দুটা বজাত মোৰ দেউতাক হস্পিটেললৈ নিছে। হস্পিটেললৈ নিয়াৰ লগে লগে লেঙুৰা ডক্টৰ এজন আহি পিনি আমাক ৰেফাৰ কৰি দিছে লখিমপুৰ যোৰহাট। কিন্তু 108 ইমানবাৰ ফোন কৰিলোঁ, একো ৰেছপন্স নাপালোঁ। 108 মই এইটো স্ক্ৰীনশ্বটো আছে, এইটো চব 108 কেইটা কিমান সময় মই কটাব দিছো, ৱেটিং কলত থাকিব দি পিনি 3টা 4টা মোবাইলৰ পৰা ফোন কৰিছো। ইফালে চিকিৎসালয়লৈ অনাৰ পূৰ্বে আদিত্যৰ পৰিয়ালৰ লোকে 108 এম্বুলেন্স সেৱালৈ ফোন কৰে যদিও নাহিল এম্বুলেন্স। তাৰ পাছতহে পৰিয়ালৰ লোকে আদিত্যক লৈ আহে চিকিৎসালয়লৈ। যোৱা 5 অক্টোবৰত তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পাছত স্বাস্থ্য বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই মাজুলীত 108 এম্বুলেন্স আৰু কেইবাখনো দিয়া হ'ব বুলি ঘোষণা কৰিছিল। সেই অনুসৰি নদীদ্বীপটোত দিয়া হৈছিল কেইবাখনো 108 এম্বুলেন্স। কিন্তু লক্ষণীয় কথা যে আদিত্য পায়েঙক চিকিৎসালয়লৈ নিবলৈ নাহিল 108। এই গুৰুতৰ অভিযোগ পৰিয়ালৰ। 108 মই এইটো স্ক্ৰীনশ্বটো আছে, এইটো চব 108 কেইটা কিমান সময় মই কটাব দিছো, ৱেটিং কলত থাকিব দি পিনি 3টা 4টা মোবাইলৰ পৰা ফোন কৰিছো, হলিও নিদিলেগে। আইচিইউত টেকনিচিয়ান নথকাৰ বাবেই পুত্ৰক অকালতে হেৰুৱাই এতিয়া দুখৰ সাগৰত ভাগি পৰিছে আদিত্যৰ পৰিয়ালৰ লোক। দুটিকৈ কণমানি সন্তানক এৰি থৈ যোৱা আদিত্যৰ পৰিয়ালে চকুৰ পানীৰে নেদেখা হৈছে বাট। পুত্ৰক হেৰুৱাই শোকত ভাগি পৰা দেউতাকে কান্দি কান্দিয়েই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জনালে আহ্বান। মাজুলীত এজন ভাল চিকিৎসক দিয়ক, মাজুলীৰ ৰাইজক বচাওক। হিমন্ত বিশ্ব শৰ্মা আপোনাক অনুৰোধ কৰিছো, মাজুলীখনত ভাল ডক্টৰ দিয়ক। মাজুলী জনসাধাৰণক বচাই দিয়ক, মোৰ নিচিনা বুকু যত্ন কৰিব, মোৰ নিচিনা বুকু যত্ন কৰিবি মুখ্যমন্ত্ৰী ডাঙৰীয়া। বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰায় 15 বছৰ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী আছিল। কিন্তু এই সন্দৰ্ভতো কান্দি কান্দিয়েই প্ৰশ্ন উত্থাপন কৰিলে আদিত্যৰ দেউতাকে। হিমন্ত বিশ্ব শৰ্মা, আপুনি 15 বছৰে স্বাস্থ্যমন্ত্ৰী হৈ কি কৰিলে? কেৱল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নে,
আদিত্যৰ দেউতাকে মাজুলী বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক, ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক উদ্দেশ্যি ক'লে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আপুনি কি কৰিলে? মাজুলী চিভিল কৰক, আপুনি কি কৰিলে, কি ডক্তৰ দিলে, কি যন্ত্ৰপাতি দিলে? এতিয়া আপুনি মুখ্যমন্ত্ৰী হয়, 15 বছৰ দিন আপুনি স্বাস্থ্যমন্ত্ৰী হৈ কি কৰিলে? এতিয়া আকৌ আপুনি মাজুলী মুখ্যমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী হৈ আপুনি মাজুলী ৰাইজক কি কৰিলে? সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আপুনি কি কৰিলে? মাজুলী ৰাইজক এনেকে তিল তিল কৈ মাৰি পেলাব নেকি? নৱপ্ৰজন্মক এনেকে আপুনি তিল তিল কৈ মাৰি পেলাব নেকি? এনেকে বুকু উদং কৰিবলৈ দিব নেকি? হৌ এদিনাখন তেজস্বী তেজস্বীতাক মাৰি পেলাই বুকু উদং কৰিলে আপুনি এতিয়া বুকু বুকু উদং কৰি পেলাব। এনেকৈ এতিয়া চিকিৎসাৰ অভাৱত পুত্ৰক অকালতে হেৰুৱাই এগৰাকী অসহায় পিতৃয়ে মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক জনাবলগীয়া হৈছে কৰুণ আহ্বান। দুয়োগৰাকী নেতাই আদিত্যৰ পিতৃৰ এই কৰুণ আহ্বান শুনিবনে? চলিত বৰ্ষৰ 5 অক্টোবৰত প্ৰতিভাৱান শিল্পী তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পাছতো যেন ৰাজ্যৰ স্বাস্থ্য বিভাগ মাজুলীক লৈ উদাসীন। যিখন মাজুলীত নিৰ্বাচনৰ সময়ত ৰথী মহাৰথী ৰাজনীতিকৰ উথপ থপ লাগে আৰু তেতিয়াই ৰাজনীতিৰ প্ৰাণকেন্দ্ৰ হৈ পৰে মাজুলী, আৰু সেইখন মাজুলীতে আজি উপযুক্ত চিকিৎসাৰ অভাৱত এগৰাকী সফল ডেকাই প্ৰাণ হেৰুৱাবলগীয়া হল, যিটো ঘটনা সমগ্ৰ অসমৰ বাবে এক লজ্জাজনক ঘটনা। ICU টেকনিচিয়ান নথকাৰ বাবেই এগৰাকী যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনাই পুনৰ উদঙাই দেখুৱালে মাজুলীত স্বাস্থ্যখণ্ড প্ৰকৃততে কিমান পুতৌজনক। এই সমগ্ৰ ঘটনাই পুনৰ বিশ্বৰ বৃহত্তম নদীদ্বীপ মাজুলীৰ স্বাস্থ্যখণ্ডৰ কৰুণ ছবিখনো অতি লজ্জাজনকভাৱে উদঙাই দিলে। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।